ইছ্যুটো যথেষ্ট ইমান ইছ্যু ইছ্যুৰ কথা ক'ব গ'লে একেবাৰে দুহেজাৰ চৈধ্য চনৰ পিছত অসমত এইখন জাতি মাটিৰ ভেটিৰ চৰকাৰ হৈ পেলাই বা তাৰপিছত আপোনাৰ ফুললা কি আছিলে তালি টোপোলা লৈ পেলাই গুচি যাব পোৱাৰ পৰা আৰম্ভ কৰি একেবাৰে ইছ্যুয়ে ইছ্যু মূল্য বৃদ্ধিৰ ইছ্যু নিবনুৱাৰ ইছ্যু গতিকে ইছ্যু বহুত এইবিলাক ৰাইজৰ অন্তৰাত্মাত একেবাৰে সজীৱ হৈ আছে ৰাইজে এই ইছ্যুবোৰৰ উত্তৰ এই নিৰ্বাচনত দিব ৰাজনৈতিক ব্যক্তিসকলে যি ধৰণে এনেধৰণে কৈ দিয়ে নহয় আমি কব খোজো যে আমি ৰাইজৰ উৰ্দ্ধত নহয় ভোটদান ৰাইজে কৰে আপোনালোক বিলাকো ৰাইজৰ মাজৰ একো একৈশজন ভোটদাতা আমিও ৰাইজৰ মাজৰ একৈশ ভোটদাতা ৰাইজে খীৰাং কৰি থৈছে কাক ভোট দিব গতিকে আমি লাখ এইবিলাকত আমি কথা নকওঁ আমাৰ কথা ৰাইজে আশীৰ্বাদ কৰিব ৰাইজৰ আশীৰ্বাদেৰে আমি অসমবাসীৰ হৈ বৰপেটা লোকসভা সমষ্টিৰ হৈ পেলাই আমি অসমীয়া ল'ৰা গতিকে আমি দায়ত্ব আৰু সততাৰে ৰাইজৰ আশীৰ্বাদেৰে আগুৱাই যাম আৰু সেইটো নিৰ্ধাৰণ কৰিব ৰাইজে কিমান বিপুল ভোটত আমাক ৰাইজে আগুৱাই দিব কিন্তু ৰাইজে আশীৰ্বাদ কৰি কৈছে যে এইবাৰ আগুৱাই যোৱা ডেকাশক্তি আমি বিপুল ভোটত তোমাক আগুৱাই লৈ যাম গতিকে এইটো ৰাইজে নিৰ্ধাৰণ কৰিব নিৰ্বাচনী প্ৰচাৰ আচলতে চলা আচলতে দেখা যায় যে বিভিন্ন হাই প্ৰফাইল নেতা আহে বিজেপিকে ধৰি বিভিন্ন আমাৰ আমাৰ ইয়াত মোদীও আহিব নলবাৰীত সোতৰ এপ্ৰিলত আপোনাৰ নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত কংগ্ৰেছৰ কোন তাৰকা আহিব কংগ্ৰেছৰ আমাৰ প্ৰত্যেকজন তাৰকাটো আছেই হাই প্ৰফাইল নেতা আছে কিন্তু এই হাই প্ৰফাইল প্ৰফাইল নেতা বা এই যিসকল তাৰকা এইসকল তাৰকা হাই প্ৰফাইল কোনে বনায় এইটো সৰ্বসাধাৰণ জনসাধাৰণে বনায় কৰ্মীয়ে বনায় কষ্ট কৰি পেলাই তেওঁলোকক হাই প্ৰফাইল বনায় হাই প্ৰফাইল হৈ যোৱাৰ পিছত সেই হাই প্ৰফাইল নেতাসকলৰ দায়িত্ব থাকে যে নিৰ্বাচনৰ সন্মুখত আহি নিৰ্বাচন আহিল বুলি পেলাই ৰাইজৰ টকা পইচাৰে হেলিকপ্তাৰত উৰি আহিলোঁ উৰি আহি ৰাইজক আমি কওঁ কৈ দিলোঁ পোন্ধৰ লাখকৈ টকা দিম দৈ কৌতি নিবনুৱাক চাকৰি দিম মূল্য বৃদ্ধি ৰোধ কৰিম চিলিণ্ডাৰৰ মূল মূল্য আমি আঢ়ৈশ টকা কৰিম এনেকুৱা ধৰণৰ কথা কোৱাৰ কাৰণে এই হাই প্ৰফাইল নেতাসকলে পিছত আকৌ সেইবোৰ নিৰ্বাচনৰ পিছত মানুহক ৰামঠগন দি সেইবোৰ জুমলা বুলি কয় গতিকে এনেকুৱা হাই প্ৰফাইল নেতা আমাৰ দৰকাৰ নাই আমাৰ সৰ্বসাধাৰণ জনসাধাৰণে আমাক আমাক ভোট দিব আৰু আগুৱাই নিব এটা সৰ্বসাধাৰণ জনসাধাৰণৰ ওপৰত কোনো হাই প্ৰফাইল নেতা নাই আচলতে গণতান্ত্ৰিক ব্যৱস্থাটোত ৰাইজ হ'ল ৰজা বিজেপিয়ে নিৰ্বাচনী আঁচৰণৰ মহিলাসকলক আকৌ এতিয়া এনেকুৱা ধৰণৰ কথা কৈছে কি লাখপতি বাইদেউ ইফালে হাজাৰ হাজাৰ কোটি টকা দিনৰ দিনটোত তেওঁলোকে প্ৰত্য়েকটো সপ্তাহৰ মূৰে মূৰে ধাৰ লৈ আছে এইখন অসম চৰকাৰে মানুহক দৰমহা দিব পৰা নাই আমাৰ অসমৰ ৰাইজ আৱেগিক সজাগ সচেতন এইবাৰ মানুহে নিৰ্ধাৰণ কৰি লৈছে কিমান আৰু শোষণেৰে গতিকে এইবাৰ ৰাইজে মানত থিৰাং কৰি লৈছে কাক ভোটদান কৰিব গতিকে ৰাইজৰ আশীৰ্বাদেৰে আমি আগুৱাই যাম ঔষধ ঔষধ কোনটো বস্তুত মূল্য বৃদ্ধি হোৱা নাই কওকচোন কোনটো বস্তুত মূল্য বৃদ্ধি হোৱা নাই আৰু এই ৰাতুলে এই মাত্ৰ সঁচাই এইবাৰ আমি সজাগ হব এই নিৰ্বাচনৰ আগতো তেওঁলোকে মূল্য বৃদ্ধি কৰিবলৈ এৰা নাই ঔষধৰ মূল্য বৃদ্ধি ঔষধৰ মূল্য বৃদ্ধি হৈছে তাৰমানে ইয়াৰে পইচাবোৰ ৰাইজে সৰ্বসাধাৰণ জনতাই জীৱন দায়নী ঔষধ এই ঔষধৰ মূল্য বৃদ্ধি ইয়াৰ পইচাবোৰ ক'ৰ পৰা গৈছে আওপকীয়া গৈ পেলাই ইলেক্ট্ৰল বন্দৰ নামেৰে বিজেপিৰ ঘৰত সোমাইছে তাৰ মানে এওঁলোকে সৰ্বসাধাৰণ জনসাধাৰণক শোষণ কৰি আছে আৰু এই শোষণেৰে তেওঁলোকে এই নিৰ্বাচনৰ আগত কাৰোবাক অলপ অলপ পইচা দি পেলাই প্ৰলোভনৰ ৰাজনীতি কৰিব ৰাইজ সাৱধান হওক সাৱধান হওক এই নিৰ্বাচনৰ পিছত আৰু কিমান যে আপোনাৰ মোৰ ওপৰত কৰৰ বোজা জাপি দিব কিমান যে মূল্য বৃদ্ধি কৰিব কেনেধৰণে যে আমাৰ ভৱিষ্যতৰ প্ৰজন্মক আমি আগুৱাই নিম এইবাৰ যদি আমি ভোটদান কৰোতে আমি এইবাৰ আৱেগেৰে নহয় বিবেকেৰে ভোটদান কৰিব ৰাইজ নহলে গণতন্ত্ৰক প্ৰমূল্য গোটটো খতম কৰিছে সংবিধান খতম কৰিছে আমাৰ ভৱিষ্যতৰ ল'ৰা ছোৱালীৰ কাৰণে আমি ধাৰৰ বোজা এইখন যাতে দি যাব নোৱাৰো কাৰণে আপোনালোকৰ জৰিয়তে সকলোকে আহ্বান জনাইছো